হয় শিৱসাগৰ বাকীৰ বাবে ভাল খবৰ। শিৱসাগৰৰ ৰেহান আহমেদ নামৰ 14 বছৰ অনুৰ্ধৰ ফুটবল খেলুৱৈগৰাকীয়ে অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যন আৰু ফিফাৰ ভুৱনেশ্বৰ একাডেমীত প্ৰশিক্ষণৰ বাবে নিৰ্বাচিত হৈছে আৰু তেওঁ হৈছে অসমৰ একমাত্ৰ খেলুৱৈ। মোৰ সন্মুখৰ কাষত বৰ্তমান আছে ৰেহান আহমেদ, আছে তেওঁৰ গুৰু আছে আৰু সেইদৰে তেওঁৰ পিতৃ সিৰাজুদ্দিন আহমেদ আছে। সিৰাজুদ্দিন আহমেদ আৰু আৰিফা আহমেদৰ সন্তান ৰেহান আহমেদৰ ওচৰলৈ মই পোনপ্ৰথমে আহিছোঁ। তুমি বৰ্তমান যিটো খবৰ লাভ কৰিছা বা নিৰ্বাচিত হৈছা, প্ৰথমে তোমাৰ অনুভৱ জানিব বিচাৰিম, কেনেকুৱা লাগিছে এই খবৰ পাই? মোৰ মনটো ভালে লাগিছে, ছিলেক্ট হ'লো যেন ইমান কষ্ট কৰি মেলি। ইয়াৰ আগে কি খেলিছা তুমি? ইয়াৰ আগে প্ৰথমতে খেলিছিলোঁ গুৱাহাটী পিলিক চৌধুৰী বা ছিলেক্ট হৈছিলোঁ। বেংগালোৰত খেলিলোঁ সুব্ৰত কাপ, তাৰপিছত সুব্ৰত কাপ ছেমিফাইনেল হৰাৰ পিছত উৰিষ্যাত ছিলেক্ট কৰিলে ট্ৰায়েলটো মাৰিবলৈ কাৰণে এআইএফএছ ফিফাৰ কাৰণে। কোন ক্লাছৰ পৰা তুমি ফুটবলৰ খেলিবলৈ আৰম্ভ কৰিছিলা? একদম সৰুৰ পৰাই খেলিছিলোঁ ইমান। ইয়াৰ পিছত তুমি আৰু কি হোৱাৰ আশা আছে? ইণ্ডিয়া টীমত খেলিবলৈ আশা আছে আৰু ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিম ৱৰ্ল্ড কাপ খেলিবলৈ কাৰণে। কি ধৰণে অনুশীলন কৰিছা তাৰ বাবে? তাৰ বাবে প্ৰেক্টিছ কৰিছোঁ আৰু এইকেইদিন প্ৰেক্টিছ কৰি আছোঁ। কোন স্কুলত পঢ়ি আছা তুমি? মই কেন্দ্ৰীয় বিদ্যালয়ত পঢ়ি আছোঁ এতিয়া, উইংচি। তোমাৰ প্ৰিয় ফুটবলাৰ খেলৰ কোন? ক্ৰিষ্টিয়ানো ৰণাল্ডো। হয়, তুমি তেওঁলোকৰ দৰেই উজলি উঠা, আমি তাকে কামনা কৰিছোঁ। তেওঁলোকৰ প্ৰশিক্ষকসকল আছে, দাদা কি ক'ব, কি ধৰণে এই পৰ্যায় পাইছেগৈ? 14 মাৰ্চত আমি প্ৰথম আৰম্ভণি কৰিছোঁ 13 চনৰ, 14 চনত তেওঁ আহিছে। সৰু তেতিয়া তেওঁ খোজটো থকা হৈছে আৰু তেওঁ 5 বছৰ প্ৰথম নালাগে বুলি পঠিয়াই দিলোঁ। নেক্সট বছৰ আহিছে 14ত, তেওঁ দেখিলোঁ বলবোৰ মৰা, আমি শিকাবই নালাগে, তেওঁ মৰা অলপ আদব কাটিব বেলেগ ধৰণৰ, আমাৰ হেমন্ত দিঙীয়া মই তেতিয়া দেখিছোঁ। তাৰপৰা ইয়াক বোলো ইয়াৰ বোলো ভাল হ'ব, আমি আলোচনা এইটো বস্তুটো অলপ বেলেগ ধৰণৰ আহিছে। তাকে মই অনবৰত বলৰ লগতে কাৰোবাৰ কৰিব দিলোঁ দুইটাই, বল হেমন্ত দিঙে বল লৈ যায় মই মাৰোঁ। তাৰপিছত লকডাউন দি দিলে 19 চনত, 19-20 দুবছৰ মোৰ ঘৰলৈ এওঁক ক'লোঁ যে ৰাতিপুৱাতে মোৰ ঘৰতে আহিবা, মোৰ ঘৰতে প্ৰেক্টিছ কৰক ক'লে, তাক লৈ পেলাই প্ৰেক্টিছ কৰাওঁ বল লৈ লৈ। সেই বল খেলাৰ পৰা তেওঁ অনিচ্ছাও কৰিলে, এতিয়া ইয়াতে প্ৰশিক্ষণ, কি নাম, শিশু শিৱসাগৰ শিশু ফুটবল প্ৰশিক্ষণ কেন্দ্ৰ। হয়, এইধৰণে আগুৱাই গৈছে, তেখেতৰ পিতৃ আছে, কি ক'ব আপোনাৰ সন্তানে এই এটা খোজ আগবাঢ়িছে? মই বহুত উৎফুল্লিত হৈছোঁ। মই এইখিনি আমাৰ অনিল আচাৰ্যী ছাৰ, দিহিঙীয়া ছাৰ, নিত্যানন্দ ফুকন ছাৰ, এইপিনে আমাৰ ইন্দ্ৰেশ্বৰ গগৈ ছাৰ, সকল যিসকল প্ৰশিক্ষণ আনিছে সকলোকে মই হৰেণ দুৱাৰা সকলোৰে কৃতজ্ঞতা আছে। কি ধৰণে আগবঢ়াই নিছে আপোনাৰ? মই ইয়াক প্ৰথম যোৱাবাৰ প্লিক চৌধুৰীৰ কাৰণে লৈ গৈছিলোঁ, আমাৰ গ্ৰফটো হৈ প্লিক চৌধুৰী জইন কৰিছিলে গুৱাহাটীত, তাত ছেমিফাইনেললৈকে খেলিলে, তাতেই ভাল প্ৰদৰ্শন কৰি তাতে ছিলেক্ট হৈছে, মানে ডাইৰেক্টৰ অফ স্পৰ্টছে তাতে ছিলেক্ট কৰিলে। তাৰপৰা ছিলেক্ট হৈ ভুৱনেশ্বৰত খেলিবলৈ গৈছিলে যোৱা বছৰ, 150 ল'ৰাৰ ভিতৰত 50টা ছিলেক্ট কৰিছিলে। সেই 50টাৰ ভিতৰত এইবাৰ আকৌ গ'লি, এইবাৰ 50টাৰ ভিতৰত মাত্ৰ 20জন ছিলেক্ট কৰিলে। 20 নম্বৰত, ই 1 নম্বৰত আছে, টপ ওৱানত আছে, 1 নম্বৰত আছে। ভাল লগা খবৰ কি ক'ব? মই এতিয়া ফুটবলৰ লগত অনিল আচাৰ্যীৰ লগত এতিয়া জড়িত হ'ল, প্ৰথম আছিলে আমাৰ 8জন ল'ৰা, তাৰপিছত এতিয়া আছে প্ৰায় আমাৰ 120জনমান ৰেগুলাৰ ষ্টুডেণ্ট, প্ৰায় 85জন। আৰু ইয়াক আমি মানে কিছু সপোন দেখিছিলোঁ, যি সপোন তাৰমানে এওঁলোক ৰেহান আহমেদ, নিবিড় শইকীয়া আৰু এওঁলোকে আমাক মানে সপোনটো বাস্তৱায়িত কৰিছে। তাৰ কাৰণে আমি যিসকল ফুটবল নোৱাৰি, শিৱসাগৰৰ যিসকল ফুটবল নোৱাৰি, অসমৰ যিসকল ফুটবল নোৱাৰি বা যিসকলে ফুটবলক ভাল পায়, এওঁলোকে তেওঁলোকক অনুপ্ৰাণিত কৰিছে, আমিও অনুপ্ৰাণিত হৈছোঁ। হয়, এওঁলোকে যি প্ৰচেষ্টা লৈছে সঁচাকৈ প্ৰশংসনীয়। ইয়াৰ পূৰ্বে নিবিড় শইকীয়া নামৰো এগৰাকী শিশু, তেওঁ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ, তেওঁ ৰিলায়েন্সৰ ফেডাৰেশ্যনত তেওঁ টীমৰ হৈ খেলিবলৈ পাইছে, বৰ্তমান অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ বাবে নিৰ্বাচিত হৈছে এইগৰাকী শিৱসাগৰৰ সন্তান ৰেহান আহমেদ। আৰু বিগত বৰ্ষত পিলিক চৌধুৰী যি ফুটবল প্ৰতিযোগিতা, সোঁৱৰণী ফুটবল প্ৰতিযোগিতা হৈছিলে, তাত বাইচাইকেল কিক দি তেওঁ এটা দুৰ্দান্ত এটা শ্বট মাৰিছিলে আৰু সেই শ্বটটো দেশজুৰি চৰ্চিত হৈছিলে। আৰু বৰ্তমান আৰু এটা ধাপ আগুৱাই গৈছে এইগৰাকী খেলুৱৈ, আমিও শুভেচ্ছা জনাইছোঁ, অনাগত দিনত তেওঁৰ আৰু আগবাঢ়ি যাওক তাকে কামনা কৰিছোঁ।